ব্যতিক্ৰমী চিন্তাধাৰাৰে উজ্বলি উঠিছে এজন চিকিৎসক প্ৰয়াত পিতৃলৈ শ্ৰদ্ধা জ্ঞাপনৰ এক অনন্য পদক্ষেপ। তিতাবৰৰ এজন চিকিৎসকৰ মহানুভৱতাই এতিয়া হৃদয় জিনিছে বহুতৰে। প্ৰয়াত পিতৃৰ নামত কৰিছে এনে কাম যি দাঙি ধৰিছে পিতৃস্নেহৰ অনন্য নিদৰ্শনৰ লগতে সমাজৰ প্ৰতি দায়বদ্ধতা। পিতৃৰ মৃত্যুৰ তিথিৰ দিনটোত বিনামূলীয়াকৈ চিকিৎসা প্ৰদান কৰিলে দৰিদ্ৰ জনসাধাৰণক। এই দৃশ্য তিতাবৰৰ, যি সময়ত বহু সন্তানে পিতৃ মাতৃক বৃদ্ধাশ্ৰমত ৰাখিছে, সন্তানৰ অৱহেলাৰ পাত্ৰ হৈ পৰিছে। তেনে সময়তে তিতাবৰৰ এজন চিকিৎসক ব্যক্তিয়ে সমাজলৈ প্ৰেৰণ কৰিছে এক শুভ বাৰ্তা। পিতৃ মাতৃৰ প্ৰতি শ্ৰদ্ধা তথা সাধাৰণ জনতাৰ প্ৰতি যে আমি কিমান দায়বদ্ধ হ'ব লাগে তাৰেই যেন উদাহৰণ দাঙি ধৰিলে তেওঁ। তিতাবৰ কমলাবাৰী প্ৰাথমিক চিকিৎসালয়ৰ চিকিৎসক বাবুল মৰাঙে নিজৰ পিতৃৰ মৃত্যুতিথিত বিনামূলীয়াকৈ ৰাইজক ঔষধৰ যোগান ধৰি অহাৰ লগতে বিনামূলীয়া চিকিৎসাও প্ৰদান কৰিছে। এই কৰ্মৰ জৰিয়তে তেওঁ যেন ক'ব বিচাৰিলে, আমি মানুহ হোৱা উচিত। জন্মদাতাৰ প্ৰতি স্নেহ শ্ৰদ্ধা সমাজখন নিৰোগী কৰি ৰখাত সহায়ক হোৱা উচিত। দেউতা ঢুকাইছিলে একচুৱেলি 2001 চনত, মই 2002 চনৰ পৰাই কৰি আহিছোঁ, আজি 22 বছৰ অতিক্ৰম কৰিছোঁ। ৰোগীসকলক স্বাস্থ্য পৰীক্ষা বিনামূলীয়াকৈ কৰাৰ লগতে মই যিখিনি দৰৱ পাৰিছোঁ সেইখিনিও বিনামূলীয়াকৈ বিতৰণ কৰি আহিছোঁ।